নমস্কাৰ মই উপল ৰহমান আৰু আজি আপোনালোকক দেখুৱাই দিম যে আছাম এগ্ৰিকালচাৰ ৰিক্ৰুইটমেণ্ট কেনেকৈ কৰিব আৰু লগতে ভেটেনেৰিও কেনেকৈ কৰিব চেম প্ৰচেছ ঠিক আছে চ' প্ৰথমে আপোনাৰ যিটো মোবাইল আছে মোবাইলতে এপ্লাই কৰিব পাৰিব চ' প্ৰথমত ক্ৰ'ম ব্ৰাউচ্যুডটো খুলি ল'ব ঠিক আছে চ' ক্ৰ'ম ব্ৰাউশ্বুটটো খুলি লৈ ইয়াত মাৰি দিব ইয়াত গৈ ডেস্কটপ মুডটোত অন কৰি ল'ব ঠিক আছে ডেস্কটপ মুডটো যেতিয়া অন কৰি ল'ব তেতিয়া ইয়াত ছাৰ্চ কৰিব যে আছাম কেৰিয়াৰ বুলি এ ডাবল এছ এ এম আছাম কেৰিয়াৰ ডাইৰেক্ট অফিচিয়েল ৱেবছাইটটো মই দিয়া নাই ডাইৰেক্ট মই যিটো সুবিধা হয় সেইটো ঠিক আছে চি এ ডাব্ল আৰ কেৰিয়াৰ দি মই ক্লিক কৰি দিলে এইটো খোল খাই গ'ল ঠিক আছে যিটো আছাম কেৰিয়াৰ জব ৱেবছাইট আছে এইটো চ' ইয়াত চাওক প্ৰথম লিংক যিটো আছে ইয়াতে ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত ইয়াত চাওক এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট ৰিকুৱাৰমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান এক হাজাৰ আঠশ সাত্ৰিছটা গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰৰ ভেকেঞ্চি ঠিক আছে ইয়াত ক্লিক কৰিব ইয়াতটো ক্ল'জ কৰি দিলোঁ চ' ক্লিক কৰাৰ পিছত ইয়াত চাওক ডিছক্ৰিপশ্যনটো আহি গৈছে ছ' ইয়াত চাওক মই অনলি এগ্ৰিকালচাৰ এক্সটেনশ্যন এচিষ্টেণ্টৰ কাৰণে এপ্লাই কৰিম আৰু গেট ফ্ল'ৰৰ বাবে এপ্লাই কৰিম ঠিক আছে চ' ইয়াত নিশ্চয় আহি যাব আহি থাকিব চ' নিশ্চয় বহুতকেইটা লিংক দিয়া আছে শ্বৰ্ট নটিফিকেশ্যন অনলাইন এপ্লাই ৰুৰেল ফৰ্মেট ফৰ্ম এইবিলাক চবলৈ ডাউন কৰি ফিল আপ কৰি ল'ব আৰু অনলাইন এপ্লিকেশ্যন যিটো লিখা আছে ইয়াত ক্লিক কৰিব চ' এইটো শ্বৰ্টকাট হৈ গ'ল আহি গ'লোঁ এইটো ঠিক আছে সেইকাৰণে মই এইটো কৈছোঁ যে সকলোৱে যাতে ইজি হৈ যায় যে আছাম ক্লিয়াৰ্ড দি আহিব চ' ইয়াত চাওক সকলোখিনি ফৰ্মেট যি আছে ফটো চাইজ ডকুমেণ্ট চাইজ চেক কৰি ইয়াত নেক্সট ক্লিক কৰিব নেক্সট ক্লিক করে আপনি পদৰ বাবে এপ্লাই কৰিব করবছে ইয়াদেক্ট সিলেক্ট করে পোস্টত ইয়াত খোল খাই যাব সকলে কেটে ঠিক আছে সো মানে অনলি এগ্রিকালচার এক্সটেনশন আর গ্রেড বাবে এপ্লাই কৰিম সো আপোনাৰ যদি এইবিল এপ্লাই করে কম্পিউটার সার্টিফিক লাগবে গ্রেজুয়েন সার্টিফিক লাগবে এইবিল দিব লাগিব ঠিক আছে তারপর ইত্যাদ সাবমিট কৰি দিল সাবমিট কৰি দিয়াৰ পিছত ইয়াত এপ্লিকেশন পোস্ট মানে প্ৰিফাৰেঞ্চ আপুনি দুটা এপ্লাই মই দুটাত কৰিছোঁ এটা হৈছে এগ্ৰিকালচাৰ এক্সটেনশ্যন এছিষ্টেণ্টত আৰু আন এটা কৰিছোঁ গ্ৰেট ফ'ৰৰ বাবে ঠিক আছে ছ' মই ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিলোঁ মই এগ্ৰিকালচাৰ এক্সটেনচন ছেকেণ্ড প্ৰিফাৰেঞ্চ দিলোঁ মই গ্ৰেট ফ'ৰ তাৰপিছত আপোনাৰ নাম দিব মহম্মদ চিৰি এইবিলাক নলগাকৈ আপোনাৰ ফাদাৰ্ছ নেম দিব ইয়াত আপোনাৰ মাদাৰ্ছ নেম দিব ইয়াত ঠিক আছে চবকেইটা কেপিটেল লেটাৰত দিবা যাতে সুবিধা হয় তাৰপিছত আপোনাৰ জেণ্ডাৰ চিলেক্ট কৰিব মেইল ফিমেল ট্ৰাঞ্চজেণ্ডাৰ আৰু পাৰ্মানেণ্ট ৰেচিডেণ্টত আপুনি হয়নে নহয় যে ইয়েছ পাৰ্মানেণ্ট ৰেচিডেণ্ট আছাম চ' আপোনালোকে ইয়াত ভোটাৰ আই ডি পি আৰ চি আৰু নহ'লে আধাৰ কাৰ্ড নহ'লে ড্ৰাইভিং লাইচেন্স আপলোড কৰি দিব পাৰে ইয়াত ডেট অফ বাৰ্থ দিয়াৰ লগে লগে ইয়াত ডেট অফ বাৰ্থ যেতিয়া দিব ঠিক আছে চ' মই এটা ধৰি ল'লোঁ যে দুই হাজাৰ দুই হাজাৰ এক বুলি ধৰি ল'লোঁ ঠিক আছে ডেট অফ বাৰ্থ দিয়াৰ লগে লগে ইয়াত যেতিয়া ক্লিক কৰিব চ' মই এইটো দিলোঁ যিকোনো এটা দিলোঁ ইয়াত যেতিয়া ক্লিক কৰিব ইয়াত দেখা দেখুৱাব কিমান বয়স হৈছে ঊনৈছ বছৰ ন মাহ হৈছে চ' গতিকে ইয়াত এইচ এল চি এডমিট কাৰ্ড দিব বাৰ্থ চাৰ্টিফিচেছ হ'ব আৰু বাৰ্থ প্লেজৰ নাম দিব কি কি লেংগুৱেজনে এছামিছ বেংগলী বড়ো ইংলিছ ঠিক আছে এইটো দিব নালাগে ৰিজনেল লেংগুৱেজ নিদিলে হ'ব তাৰপিছত এইটো এড্ৰেছ লাইন ওৱানত ভিলেজ দিব তাৰপিছত প'ষ্ট অফিচ দিব তাৰপৰা ত'ত পুলিচ ষ্টেচন দিব তাৰপিছত ত'ত ডিষ্ট্ৰিক্ট দিব ঠিক আছে তাৰপিছত পুলিচ ষ্টেচন লিখিব ষ্টেট কৰিব চিলেক্ট কৰিব ষ্টেট চিলেক্ট কৰাৰ পিছত ইয়াত ডিষ্ট্ৰিক্ট আহিব ডিষ্ট্ৰিকটো ফিল আপ কৰিব তাৰপিছত চিটি ফিল আপ কৰিব চ' মই চাওক ষ্টেটটো এবাৰ ফিল আপ কৰিলে ইয়াত চাওক যে ডিষ্ট্ৰিক্ট এতিয়া আহি গৈছে ঠিক আছে ডিষ্ট্ৰিক্টটো ফিল আপ কৰিলোঁ ফোন নম্বৰ দিলোঁ চবকেইটা ফোন নম্বৰ একে দিলেই হ'ব চ' প্ৰথম ইয়াত এটা ফোন নম্বৰ দি ইয়াত চেণ্ড অ' টি পিত ক্লিক কৰিলে অ' টি পি এটা আহিব ইয়াত ক'ডটো বহাই দি ভেৰিফাই কৰিলোঁ আহি গ'ল ঠিক আছে আৰু আপোনাৰ ভেলিড ইমেইল আইডি দিব তাৰপিছত পাৰমানেণ্ট এড্ৰেছ যিখিনি আছে ছেইম টু ছেইম ওপৰ যিখিনি বহাইছে সেইখিনি বঢ়াব তাৰপিছত আৰু চিটিজেন অফ ইণ্ডিয়া আপোনালোকে ইয়াৰ কৰি দিব ইমেইল আই ডি দিব ঠিক আছে ছ' এই কেটাগেৰী আছে ইয়াত কেটা কোন কেটা হয় ইয়াত দিলে হ'ল ঠিক আছে তাৰপিছত এইট পাছ চাৰ্টিফিকেট এইটটো বৰ্ডৰ নাম কি ছেবাৰ পৰা পাছ কৰিছে ঠিক আছে এইচ এল চি ছেবা ক্লাছ টুৱেলভ কৰ পৰা পাছ কৰিছে এছ এ কৰ পৰা ডিগ্ৰী কৰ পৰা গুৱাহাটী ইউনিভাৰ্চিটি এনেকুৱা ধৰণৰ তাৰপৰা আপোনাৰ পাছ চাৰ্টিফিকেট নহ'লে মাৰ্কশ্বিটটো ইয়াত ফিল আপ কৰি দিলেই হ'ল ঠিক আছে তাৰপিছত অকুপেশ্যন কি আছে আপোনাৰ গভ জব আছে নেকি বোলে নাই ঠিক আছে আপোনাৰ এমপ্লয়মেণ্ট এক্সেঞ্জ নাম্বাৰটো দিব যি যিখন হ'ব পাৰে যে ওৱান টু ওৱান টু চাৰিটা তাৰপিছত এনেকুৱা তাৰপৰা টু জিৰ' টু ওৱান তাৰপিছত ফাইল কৰিব ফৰ্ম এই দিব তাৰপিছত ৰুৰেল বেকগ্ৰাউণ্ড চাৰ্টিফিকেটখন দিব তাৰপৰা আপোনাৰ ফটো দিব চিগনেচাৰ দিব তাৰপিছত এটা পাছৱৰ্ড দিব ঠিক আছে এই পাছৱৰ্ডখন দিব এই পাছৱৰ্ডটোৱেই মেইন ঠিক আছে এই পাছৱৰ্ডটো দিয়াৰ পিছত ছাবমিট বটন ক্লিক কৰিলে আপোনাৰ এপ্লিকেশ্যন হৈ যাব তাৰপিছত আপুনি লগ ইনত গৈ আপোনাৰ এপ্লিকেশ্যন নম্বৰটো আৰু পাছৱৰ্ডটো দিলে আপোনাৰ খোল খাই যাব তাৰপৰা প্ৰিণ্ট আউটো ল'ব পাৰিব যিমান পাৰে সিমান ঠিক আছে চ' এই এপ্লিকেশ্যন নম্বৰটো ইয়াত ছাবমিট কৰাৰ পিছত আপোনাৰ লগৰ ওচৰত শ্ব' হ'ব ঠিক আছে চ' এইখিনি প্ৰাইভেটিক কেট